অবশেষত পুৱাই আহিল সেই দুঃখবৰটো। আজি ৰাতিপুৱা চেন্নাইৰ এক ব্যক্তিগত চিকিৎসালয়ত অসমৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাসৰ মৃত্যু হয়। অভিনেতাগৰাকীৰ দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল। তেখেতৰ মৃত্যুত শিল্পী সমাজ আৰু অসমবাসী ৰাইজে গভীৰ শোক প্ৰকাশ কৰিছে। মোৰ ফালৰ পৰাও তেখেতক গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক তাৰে কামনা কৰিলোঁ।